নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 3 জুন বৃহস্পতিবাৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। এনেকুৱা খবৰ মোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক। ব্লেক ফাংগাছত প্ৰথমগৰাকী ৰোগীৰ মৃত্যু, মণিপুৰত আক্ৰান্ত হৈছিল দুগৰাকী। ব্লেক ফাংগাছৰ সংক্ৰমণৰ মৃত্যুৰ প্ৰথমটো ঘটনা পোহৰলৈ আহিছে চুবুৰীয়া ৰাজ্য মণিপুৰত। খবৰ অনুসৰি ৰাজ্যখনত দুগৰাকী লোকৰ দেহত ব্লেক ফাংগাছ সংক্ৰমণ ধৰা পৰে। ইয়াৰে এগৰাকী পশ্চিম ইম্ফলৰ 46 বছৰীয়া লোক, যি এখন ব্যক্তিগত হস্পিটেলত চিকিৎসাধীন অৱস্থাত কালি মৃত্যুমুখত পৰে। একেখন জিলাৰে আনগৰাকী 49 বছৰীয়া লোক বৰ্তমান RIMS হস্পিটেলত চিকিৎসাধীন হৈ আছে। উল্লেখ্য, মণিপুৰত সম্প্ৰতি 8,942 লোক কোভিডত আক্ৰান্ত হৈ আছে আৰু মুঠ আক্ৰান্ত হৈছে এতিয়ালৈকে 51,549। ৰাজ্যখনত মুঠ 825 লোক কোভিডত মৃত্যুবৰণ কৰিছে। বুধবাৰৰ দিনটোত কোভিডত আক্ৰান্ত হ'ল 4,178। মৃত্যুৰ সংখ্যা এতিয়াও উদ্বেগজনক। ৰাজ্যত কোভিডৰ সংক্ৰমণ সংহাৰ অব্যাহত আছে যদিও বিগত এসপ্তাহৰ কোভিড সংক্ৰমণৰ পৰিসংখ্যা মতে ই ক্ৰমাগতভাৱে নিম্নমুখী হোৱা পৰিলক্ষিত হৈছে। যোৱাকালি 4,178 লোক কোভিডত আক্ৰান্ত হোৱাৰ লগতে সংক্ৰমণৰ হাৰ আছিল 4.06%। ৰাজ্যত যদি মুঠ পৰীক্ষা কৰা হৈছিল 1,02,922। আনহাতে কামৰূপ মহানগৰতো কিছু আশাৰ সঞ্চাৰ কৰিছে কোভিড সংক্ৰমণৰ সংখ্যা হ্ৰাসে। যোৱাকালি দিনটোত 383 লোক আক্ৰান্ত হয়। কোভিড সুস্থতাৰ হাৰ আছিল 86.70%। অৱশ্যে মৃত্যুৰ সংখ্যা এতিয়া উদ্বেগজনক বুলিয়েই ক'ব লাগিব। যোৱাকালি দিনটোত 61 কোভিড আক্ৰান্ত লোক মৃত্যুমুখত পৰে। ৰাজধানী দিল্লীত তৃতীয় দিনৰ বাবে কোভিড পজিটিভৰ হাৰ 1%ৰ তলত। দেশত ক্ৰমান্বয়ে হ্ৰাস পাইছে কৰোণাত আক্ৰান্তৰ সংখ্যা। ৰাজধানী দিল্লীত তৃতীয় দিনৰ কাৰণে আক্ৰান্তৰ হাৰ 1% তলত। যোৱা 24 ঘণ্টাত দিল্লীত আক্ৰান্তৰ হাৰ 0.78%। আক্ৰান্ত হৈছে 576 লোক। পৰীক্ষা কৰা হৈছিল 73,451 লোকৰ। সুস্থ হোৱা আৰু হস্পিটেল এৰা লোকৰ সংখ্যা হৈছে 1,287। অৱশ্যে দিল্লীত মৃতকৰ সংখ্যা বৃদ্ধি পাইছে। বিগত 24 ঘণ্টাত মৃত্যু হৈছে 103। যোৱা 24 ঘণ্টাত ভেকচিন প্ৰদান কৰা হৈছে 50,349। ইয়াৰ প্ৰথম পালি লাভ কৰিছে 33,758 আৰু দ্বিতীয় পালি লাভ কৰিছে 16,900। বন বিভাগৰ খালী হৈ থকা পদ পূৰণ কৰা হ'ব মন্ত্ৰী বিমল বৰাৰ মন্তব্য। যোৱাকালি সন্ধিয়া কাজিৰঙাত উপস্থিত হয় সাংস্কৃতিক পৰিক্ৰমা, শক্তি আৰু পৰ্যটন মন্ত্ৰী বিমল বৰা, চৰকাৰী পৰ্যটন, নিবাস, অৰণ্য আৰু বননি পৰিদৰ্শন মন্ত্ৰীগৰাকীৰ। অহা 1.5 বছৰত 1,00,000 যুৱক যুৱতীক মুখ্যমন্ত্ৰী দিব নিযুক্তি। বন বিভাগৰ খালী হৈ থকা পদ পূৰণ কৰা হ'ব। 1,00,000 নিযুক্তিৰ ভিতৰতে থাকিব বন বিভাগৰ নিযুক্তিও। যোৱাকালি কাজিৰঙাত এই মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। দুৰ্যোগ প্ৰশমন বিভাগৰ SOP জাৰি। সম্ভাৱ্য বানক লৈ ৰাজ্য চৰকাৰে প্ৰতিৰোধমূলক আঁচনি গ্ৰহণ কৰাৰ সময়তে বানৰ সময়ছোৱাত কোভিডৰ সংক্ৰমণক লৈ সচেষ্টা হৈ পৰিছে ৰাজ্যিক দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণ। এই লক্ষ্যৰে দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণে জাৰি কৰিছে এক নতুন SOP। সেই অনুসৰি বানাক্ৰান্ত এলেকাত স্থাপন হ'ব লগা সাহায্য শিবিৰৰ ক্ষেত্ৰত কোভিড প্ৰট'কল মানি চলাৰ বিষয়ে বিশেষ নিৰ্দেশ দিয়া হৈছে জিলা উপায়ুক্তসকলক। ইতিমধ্যে দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণে প্ৰতিখন জিলাৰ উপায়ুক্তলৈ নতুন SOPৰ নিৰ্দেশনা প্ৰেৰণ কৰিছে। নতুন SOP অনুসৰি অতিৰিক্ত সাহায্য শিবিৰ স্থাপনৰ নিৰ্দেশনা দিয়াৰ লগতে ক্ষতিগ্ৰস্ত গাঁৱৰ জনসংখ্যাৰ ওপৰত ভিত্তি কৰি সাহায্য শিবিৰ বৃদ্ধি কৰাৰ বাবেও নিৰ্দেশনা দিয়া হৈছে। আনহাতে একেটা সাহায্য শিবিৰত অতি কমেও 7 বৰ্গমিটাৰ ঠাই থকাটো নিশ্চিত হ'ব লাগিব যাতে সামাজিক দূৰত্ব মানি চলিব পৰা যায়। পূৰ্বে এই দূৰত্ব 3.5 বৰ্গমিটাৰ কৰা হৈছিল। নতুন SOP অনুসৰি প্ৰতিটো সাহায্য শিবিৰত পৰ্যাপ্ত শৌচাগাৰৰ ব্যৱস্থা কৰাৰ লগতে অতিৰিক্তভাৱে শিবিৰৰ আশে পাশে আন কেইবাটাও শৌচাগাৰ স্থাপনৰ বাবে জনস্বাস্থ্য কাৰিকৰী বিভাগক ইয়াৰ জৰিয়তে নিৰ্দেশনা দিয়া হৈছে। তদুপৰি খোৱা পানীৰ যোগান আৰু চিকিৎসাৰ সা সুবিধাও মজুত কৰাৰ বাবে SOPত নিৰ্দেশনা দিয়া হৈছে। সাহায্য শিবিৰত থকা ৰান্ধনিঘৰ অথবা আহাৰ প্ৰস্তুত কৰা ঘৰ সকলো দিনটোত অতি কমেও 3 বাৰকৈ চেনিটাইজ কৰাৰ নিৰ্দেশনা দিয়া হৈছে। উল্লেখ যে প্ৰতিখন জিলাতে এই SOP প্ৰেৰণ কৰাৰ পূৰ্বে দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণে ইতিমধ্যে জিলা উপায়ুক্তসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে বান প্ৰতিৰোধৰ বিস্তৃত আলোচনা সম্পন্ন কৰিছে। শিক্ষামন্ত্ৰী ডক্টৰ ৰণেশ পেগুৱে যোৱাকালি গুৱাহাটীৰ বন্দাত দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে বিনামূলীয়া পাঠ্যপুথি কঢ়িয়াই নিয়া বাহনৰ শুভাৰম্ভ কৰে। যোৱাকালিৰ পৰা ৰাজ্যৰ 34খন জিলাৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত 12,96,636 পাঠ্যপুথি বিতৰণ কৰা হ'ব। যোৱাকালি পুৱা ডিব্ৰুগড়, ধেমাজি, বঙাইগাঁও, নলবাৰী আৰু চিৰাং জিলাক এই কাৰ্যসূচীৰ অধীনত সামৰি লোৱা হয়। অন্য জিলাসমূহেও অতি সোনকালে বিনামূলীয়া পাঠ্যপুথি লাভ কৰিবলৈ সক্ষম হ'ব বুলি শিক্ষামন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে। বন্দাৰ অসম ৰাজ্যিক পাঠ্যপুথি প্ৰণয়ন আৰু প্ৰকাশন নিগম লিমিটেডৰ চৌহদৰ পৰা এই বাহনখনৰ শুভাৰম্ভ অনুষ্ঠানত সেৱাৰ অধ্যক্ষ RC জৈন
মাধ্যমিক শিক্ষা সঞ্চালক ফণীন্দ্ৰ জিদুঙৰ লগতে কেইবাগৰাকীও শীৰ্ষ বিষয়া উপস্থিত থাকে। দেশত এতিয়ালৈকে কোভিড প্ৰতিষেধকৰ 21,85,00,000 অধিক পালি প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে যোৱা 24 ঘণ্টাত 93,97,000 অধিক পালি প্ৰদান কৰা হয়। দেশত ইতিমধ্যে উদাৰ আৰু দ্ৰুত কোভিড প্ৰতিষেধক প্ৰদান অভিযানৰ তৃতীয় পৰ্যায় আৰম্ভ হৈছে। টীকাকৰণ কোভিড মহামাৰী বিৰোধী যুঁজখনৰ এটা গুৰুত্বপূৰ্ণ স্তম্ভ। কেন্দ্ৰীয় চৰকাৰে ৰাজ্য আৰু কেন্দ্ৰশাসিত অঞ্চলসমূহৰ সহযোগিতাৰে প্ৰতিষেধক প্ৰদান অভিযানৰ গতি ত্বৰান্বিত কৰাৰ বাবে অহৰহ প্ৰয়াস চলাই আছে।